बहुत ভাল লাগিছে। ইমান দিনে হেলথ সিটি ট্ৰিটমেন্ট চলি আছিল, বহুত উন্নতমানৰ চিকিৎসা ইয়াতো হৈ আছিল, কিন্তু এটা ৰিপৰ্টৰ কাৰণে আমি ৰখিবলৈ গ'ল, পেন্ডিং আছিল। তো যোৱাকালি ৰিপৰ্টটো আহিলে, গতিকে আজি আমি ডক্টৰ তপন শইকীয়া ছাৰৰ লগত কণ্টেক্ট কৰা হৈছে। তেখেতৰ আণ্ডাৰত এতিয়া আমি বাকীখিনি ট্ৰিটমেণ্ট কৰিম আৰু মোৰ লগত দুজন ডক্টৰ গৈ আছে, মোৰ ফেমিলি গৈ আছে। আৰু বাকী যিটো নেক্সট ট্ৰিটমেণ্ট সেইটো আমার এই যেটো মোর আইবলগা রিপোর্ট আছিল সেইটো ভিত্তিত মানে মোর ট্রিটমেন্টও চলিব। আর মই সকলকে ধন্যবাদ দিব বিচাৰিছো অসমবাসী ৰাইজক ইমানখিনি সাপোৰ্ট কৰাৰ বাবে আৰু মৰম দিয়াৰ বাবে। এতিয়া আপোনাৰ স্বাস্থ্য আগতকৈ কেনেকুৱা পাইছে এইটো কওকচোন আপোনালোকে? মইতো বহুত বেটাৰ, কাৰণ খোজকাঢ়িব পৰা নাছিলোঁ, খাব পৰা নাছিলোঁ, তো এতিয়া খাব পাৰিছোঁ আপোনালোকৰ কেৱল আশীৰ্বাদত। আৰু অসমৰ যিমান শিল্পী আছে, অসম চৰকাৰ, গতিকে সকলকে ধন্যবাদ দিব বিচাৰিছোঁ। লগতে আমাৰ মোৰ ফেমিলিক, মোৰ গাঁৱৰ মানুহখিনিক ধন্যবাদ দিব বিচাৰিছোঁ, লগতে সংবাদকৰ্মীসকলক ধন্যবাদ দিব বিচাৰিছোঁ। আপোনালোকৰ কাৰণে আজি মই আৰ্থিকভাৱে হ'লেও মই আজি উন্নতমানৰ চিকিৎসাৰ কাৰণে যাবলৈ পাৰিছোঁ, কেৱল আপোনালোকৰ কাৰণে। ধন্যবাদ। খালি বহুত ভাল লাগিছে। ইমান দিনে হেলথ চিটি ট্ৰিটমেণ্ট চলি আছিলে, বহুত উন্নতমানৰ চিকিৎসা ইয়াতো হৈ আছিলে, কিন্তু এটা ৰিপৰ্টৰ কাৰণে আমি ৰখিবলৈ গ'ল, পেণ্ডিং আছিলে। তো যোৱাকালি ৰিপৰ্টটো আহিলে, গতিকে আজি আমি ডক্টৰ তপন শইকীয়া ছাৰৰ লগত কণ্টেক্ট কৰা হৈছে। তেখেতৰ আণ্ডাৰত এতিয়া আমি বাকীখিনি ট্ৰিটমেণ্ট কৰিম আৰু মোৰ লগত দুজন ডক্টৰ গৈ আছে, মোৰ ফেমিলি গৈ আছে। আৰু বাকী যিটো নেক্সট ট্ৰিটমেণ্ট সেইটো আমাৰ এই যিটো মোৰ আহিবলগা ৰিপৰ্ট আছিল সেইটো ভিত্তিত মানে মোৰ ট্ৰিটমেণ্টও চলিব। আৰু মই সকলোকে ধন্যবাদ দিব বিচাৰিছোঁ অসমবাসী ৰাইজক ইমানখিনি ছাপোৰ্ট কৰাৰ বাবে আৰু মৰম দিয়াৰ বাবে। এতিয়া আপোনাৰ স্বাস্থ্য আগতকৈ কেনেকুৱা পাইছে এইটো কওকচোন আপোনালোকে? মইতো বহুত বেটাৰ, কাৰণ খোজকাঢ়িব পৰা নাছিলোঁ, খাব পৰা নাছিলোঁ, তো এতিয়া খাব পাৰিছোঁ আপোনালোকৰ কেৱল আশীৰ্বাদত। আৰু অসমৰ যিমান শিল্পী আছে, অসম চৰকাৰ, গতিকে সকলোকে ধন্যবাদ দিব বিচাৰিছোঁ। লগতে মোৰ ফেমিলিক, মোৰ গাঁৱৰ মানুহখিনিক ধন্যবাদ দিব বিচাৰিছোঁ, লগতে সংবাদকৰ্মীসকলক ধন্যবাদ দিব বিচাৰিছোঁ। আপোনালোকৰ কাৰণে আজি মই আৰ্থিকভাৱে হ'লেও মই আজি উন্নতমানৰ চিকিৎসাৰ কাৰণে যাবলৈ পাৰিছোঁ, কেৱল আপোনালোকৰ কাৰণে। ধন্যবাদ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।